আৰু মোৰ চুলি নাকাটোতে এই লুকছটো দেখিছেনে আৰু চুলি কাটাৰ পিছত দেখুৱাই আছোঁ আৰু চুলি কাটাৰ পিছত লুকছটো এইটো মই আজি ক'ত আছোঁ মই আপোনাক জনাই আছোঁ ঠিক আছে লাহেকৈ জনাই আছোঁ মোৰ একেলগে আহক ঠিক আছে এটা বস্তু ভাল লাগে গম পাইছে নাই ধুনীয়াকৈ এচিৰ হাৱা খাব পাৰে এচিৰ হাৱা খাই পেলাই বিন্দাছ মানে চুলি কাটি যাব পাৰে সেইটো এটা প্লাছ পইণ্ট সেইটো কাৰণে ইয়াতে কাটো মই প্ৰায় আহোঁ দেখুৱাইছোঁ পৰা যদি অফিচত যাই আছে আপুনি চুলিটো আৰামছে কাটি পেলাই চুলি তুলি ধুই পেলাই যাব পাৰে মানে এক্সট্ৰাকৈ ঘৰত গৈ পেলাই গাঁতৰ প্ৰয়োজন নাই আৰু পিছপিনে আৰু এটা হেৰি কেবিন আছে মানে ভাত চাত খাব পাৰে ধুনীয়াকৈ টিফিন স্পীড লৈ আছে ধুনীয়াকৈ ভাত খাব পাৰে পিছপিনে সেইটো নেদেখুৱা বাৰু ঠিক আছে সেইটো ৰেষ্ট্ৰিক্টেড এৰিয়া হয় তাত কিবা এটা কণ্ট্ৰিবিউট কৰিব পাৰিলে লগৰ বুলি পেলাই ভাল লাগে আৰু যে যিমানখিনি কষ্ট কৰি তাত যদি মই চুলিটো কাটি পেলাই যদি 10 টকা এটা দিব পাৰোঁ 20 টকা এটা দিব পাৰোঁ কথাটো কৈছোঁ ভাল লাগে আৰু সেইটো কাৰণে মই ইয়াতে আহোঁ তেনেকুৱা আৰু দেই লাহেকৈ মই অকণমান চিনাকি কৰি দিম আপোনালোকক ঠিক আছে অনাৰজনক সি একচুৱেলি কি হ'ল কেমেৰা ফবি আছে ঠিক আছে কেমেৰাক বিৰাট ভয় খায় কিন্তু টেনশ্যন ল'ব নালাগে আৰে ভাই কি আৰু নৰ্মেলি যেনেকৈ কথা পাতে সেয়ে আৰু তো এইপিনে পংকজ ঠিক আছে মোৰ লগৰ হয় আৰু যদি আপোনালোকে বকৰ হয় তেনেহ'লে আপোনালোকে দোকানৰ নামটো কৈ দিব চানৰে ইউনিচেক্স পান বিউটি চেলুন বকো ইউনাইটেড বেংকৰ ওপৰত মানে ইউনাইটেড বেংকৰ একদম ওপৰত যিটো ছেকেণ্ড ফ্ল'ৰত চানৰে বুলি পেলাই আছে আপোনালোকে আহিলে হ'ল আৰু ডেছক্ৰিপশ্যনত চব নাম্বাৰ চাম্বাৰ গোটেইখিনি থাকিব এড্ৰেছো ধুনীয়াকৈ মই দি দিম কথা নাই বাৰু আৰু পংকজ কি কাৰণতো ইমান ভয় খোৱা কিয় কেমেৰাৰ আগত কি বিৰাট ডাঙৰ বস্তু নেকি এইটো ভয় লাগে আমাৰ তেনেকুৱা অভ্যাস নাই ন কেমেৰাখন ডাঙৰ মানুহৰ কথা পতা আৰু এইখিনিতো ভয় খোৱা অকণমান ভয় লাগে মানে নাৰ্ভাছনেছ এটা হয় কেমেৰা মানে এজন মানে বন্ধু হিচাপে ভাবি ল'লে আৰু বাকী এওঁ আচলতে ধৰি লওক চেলিব্ৰিটি আছে তেওঁলোকৰ ধুনীয়াকৈ মেকআপ চেকআপ কৰে আৰু মই এইখিনি বাৰু লাহে লাহে কৈ আছোঁ আপোনাৰ ঠিক আছে গোটেইখিনি ইয়াৰ এটা তাৰিখ নকৰোঁ লাষ্টত তাৰিখ কৰোঁ আৰু লগতে তাৰিখ সেইটো কাৰণে কৰিম যাতে মোৰ আজি অলপ ফ্ৰীতে কৰাই দিয়ে আৰু সেইটো কাৰণে তাৰিখ কৰিব লাগিব আচলতে পেইড প্ৰমোশ্যন নহয় এইবিলাক যে আছে পতঞ্জলি নাৰিয়েল তেল আমিও ইউজ কৰিব গৈছে ঘৰত ইয়াতো আছে ধুনীয়াকৈ ইয়াতে অকল ল'ৰাই নহয় ছোৱালীও চুলি কাটে ধুনীয়াকৈ চুলি মানে চুলি নহয় ছোৱালীবিলাকে মানে কিবা কিবি থ্ৰেডিং কিবা কিবি চব বস্তু কি পংকজ কি হয় ছোৱালীবিলাকৰ ছোৱালী ইয়াতে হয় হেয়াৰ ট্ৰিটমেণ্ট স্কিন ট্ৰিটমেণ্ট তাৰোপৰি হেয়াৰ স্মুথনিং ৰিবণ্ডিং হাইলাইট আচ্ছা ইয়াৰ পিয়াৰ্চিং আৰু তোমাৰ হেয়াৰ ট্ৰিটমেণ্টৰ পৰা গোটেইখিনি কাম হয় ইয়াতে মেনিকিউৰ পেডিকিউৰ টেটুৰ পৰা আৰম্ভ কৰি গোটেইখিনি কথাটো হয় টেটু হয় তাৰোপৰি আৰু ইয়াতে হয় তোমাৰ ব্ৰাইডেল মেকআপ পাৰ্টি মেকআপ গোটেইখিনি কাম ইয়াত কৰা হয় আচ্ছা তো আপোনালোকে চাগে বুজি পাইছে কিজানি মোৰ কিন্তু দিমাগৰ ওপৰতে গুচি গৈছে কি বা এইবিলাক বস্তু নামবিলাক নাজানো যদি আপোনালোকে জানে যদি আপোনালোকৰ ইচ্ছা আছে তেনেহ'লে যদি বকৰ ওচৰে পাজৰে হয় আহক ধুনীয়াকৈ গোটেইখিনি কাম কৰিব পাৰিব নে কি মোক বঢ়িয়া আৰু লগতে কি হ'ল আপোনালোকে ক'লে হ'ল যে ইউটিউবৰ পৰা ভিডিঅ' চাই পেলাই আহিছোঁ মোৰ ভিডিঅ' চাই পেলাই আহিছোঁ তেতিয়াহ'লে ডিছকাউণ্ট পাই যাব টেনশ্যন নাই আপোনালোকক ডিছকাউণ্ট দিবি কিন্তু হা নিশ্চয় আছে যদি আপোনালোকে এইখন চকীত বহিব বিচাৰে মানে মালিকৰ চকীত যদি বহিব বিচাৰে সদায় মালিকৰ নিচিনা চিন্তা কৰিব লাগিব কেনেকুৱা দাদা এক্সপিৰিয়েঞ্চ এই বঢ়িয়া বঢ়িয়া একদম পুৰা মানে আগৰ লুকছ আৰু এতিয়া লুকছ পুৰা ডিফাৰেণ্ট হৈ গ'ল মানে আৰু আজি গাইজ মই কেমেৰা লৈ অহা নাই আজি মানে মোবাইলটো লৈ আহিলোঁ লগত যদি বন্ধু বনাব বিচাৰে ন এই আইনাখনক বন্ধু বনালে হ'ল তাতকৈ আৰু বেলেগ বন্ধু নাই আৰু ভাল ইয়াত ধুনীয়াকৈ চুলি তুলি কাটিম আৰু বাকী মোৰ কাটিব দাদা ঠিক আছে দাদা নামটো কওক ট্ৰিম কৰি দিছোঁ অকল ঠিক আছে এজন ল'ৰাই ঠিকে কৈছিলে যে দাড়িখিনি গোটেইখিনি চেলাই দিলে বোলে সেই 1.5 কেজি ব্ৰইলাৰটোৰ নিচিনা লাগে বোলে চেলাই থোৱা ব্ৰইলাৰটোৰ নিচিনা মজা লাগি আছে মজা আৰু চুলি কাটাৰ পিছত গাইজ এইটো হ'ল মোৰ ফাইনেল লুকছ ঠিক আছে কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব ভাই তোৰ চুলি কিয় কাটা নাই কৈছোঁ কওক মোৰ চুলি কাটিলে ইয়াতে বহুত টকা লয় এইটো কাৰণে মই সেইকাৰণে কাটিব পৰা নাই আচ্ছা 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 তোমাৰ কেনেকুৱা লাগিছে একদম মজা এক্সপিৰিয়েঞ্চ প্ৰতিটো মাহতে আহি আছা কাষ্টমাৰ এটা চাৰ্কুল এটা বনি গৈছে সেইটোৱে বাকী ভিগুৰ যিটো চেনেল আছে আনকাট ব্লগ সেইটো সকলোৱে ছাবস্ক্ৰাইব কৰিব আচ্ছা আৰু বাছ ভিডিঅ'বিলাক চাই দিব লাইক কৰিব কমেণ্ট কৰিব সকলোৱে থেংক ইউ বঢ়িয়া পংকজ বঢ়িয়া থেংক ইউ দেই বৰফৰ জেগাত আছোঁ পুৰা ধুনীয়াকৈ পুৰা ফটো চটো মাৰি আছে মোক কোনোবাই ঠিক আছে মই ভিডিঅ' কৰিছোঁ এনেকুৱা এটা ফিল হৈ আছে পুৰা স্ন'ফল হৈ আছে ধুনীয়াকৈ কি ফিলিংছ যায় সঁচাই আল্টিমেট মানালীত আছোঁ মই এতিয়া বৰ্তমান মানালী অলপ কনফিডেঞ্চ আহি গৈছে সেইটো কাৰণে চুলি তুলি কাটি থাকিব লাগে কনফিডেঞ্চ লেভেলটো অলপ হাই হৈ আছে চেলুন যদি খোলাৰ প্লেনিং কৰি আছে পংকজক সুধি লওঁ যে কি কৰিব লাগে ঠিক আছে মানে প্ৰাইমাৰী ষ্টেপখিনি মই সুধি লওঁ পংকজক ইউনিচেক্স এখন খুলিবৰ কাৰণে চেলুন
কি ক'ব লাগিব ফাৰ্ষ্ট মানে মাইণ্ডত কি আহিব লাগিব মানে প্ৰথমতে প্ৰথম কথাটো হৈছে নিজকে নিজে সংস্থাপিত কৰিব লাগিব তাৰ কাৰণে বিভিন্ন বৃত্তিমূলক প্ৰতিষ্ঠান আছে আপোনাৰ কাৰিকৰী শিক্ষাৰ ক্ষেত্ৰতে হওক বা হেয়াৰৰ ক্ষেত্ৰতে হওক তেওঁলোকে তাত গৈ যি বৃত্তিমূলক শিক্ষা আছে সেই শিক্ষা গ্ৰহণ কৰক প্ৰফেচনেলি আৰু সেইটো গ্ৰহণ কৰাৰ পিছত হাতে কামে লাগক দেখিব এটা সময়ত মানে নিজকে এষ্টাব্লিছ কৰাৰ লগতে আন 10জনকো সংস্থাপিত কৰিব পাৰিব সেইটোৱে আৰু বেলেগ কিন্তু তাৰ কাৰণে এটা মানে মানুহৰ এটা ফ'কাছ এটা লাগিব যে মই এইটো কৰিব পাৰিম অনিচ্ছাকৃতভাৱে কাকো কোনো কামলৈকে টানি আনিব নোৱাৰে গতিকে প্ৰতিটো কামৰ এটা ইচ্ছা লাগিব গতিকে সেই ইচ্ছাটোৰ ক্ষেত্ৰত নিজকে নিয়োজিত কৰাৰ যিটো মানসিকতা সেইটো গঢ়ি তুলিব লাগিব যদি কোনোবাই বিচাৰে এই কামটো কৰি পেলাই খাব পাৰে নোৱাৰে মানে পাৰিব নিশ্চয় পাৰিব উদাহৰণ আমাৰ লগত আছে দেচোন পংকজ আছে ঠিক আছে তাৰ কাৰণে কিন্তু ধৈৰ্য লাগিব প্ৰথম কথাটো যিহেতু আমাৰ ইয়াতে বস্তুটো হৈছে ইউনিচেক্স চেলুন এখন বকত নাছিলে গতিকে মই প্ৰথম খুলিছোঁ গতিকে তাৰ কাৰণে ধৈৰ্য এটা লাগিব প্ৰথম অৱস্থাত বহুতো আপ এণ্ড ডাউন হ'ব যিহেতু বিজনেছৰ কথা গতিকে সেইটো কাৰণে ধৈৰ্য ৰাখিব লাগিব এটা সময়ত যদি আপুনি কাম যদি ভাল কৰিছে মানুহে যদি ছেটিছফেকশ্যন পাইছে আন 10জনে তেতিয়া 10জনৰ পৰা 12জনলৈকে হ'ব 12জনৰ পৰা 15জন এনেকৈ কাষ্টমাৰ চাৰ্কলটো বনিব ৰাইট সেইটো কাৰণে সদায় অলৱেজ ট্ৰাই কৰক জব ক্ৰিয়েটৰ হ'বৰ কাৰণে নট এ জব চিকাৰ সেইটোৱে আৰু লাষ্টত মানে সেইখিনি বস্তু বুজিব আৰু মই কাম হ'লেও নিশ্চয় কিবা এটা যদি ৰেছপেক্টত কৰে মানুহক যদি ভাল পাবলৈ শিকে যদি কামটোৰ প্ৰতি ৰেছপেক্ট আছে তেতিয়া সেইটো আপোনাক বহুত ওপৰলৈ লৈ যাব পাৰে মোৰ মানে ব্যক্তিগত অনুভৱ কৰক কাৰণ বস্তু মাৰ্কেটত নতুন আহি আছে তাৰ লগত নিজকে নিয়োজিত কৰি চলক আৰু হেল্ডি কম্পিটিশ্যন এটা দৰকাৰ দেই ধৰি লওক এনেকুৱা নহয় যে ই খুলিছে যে মই খুলিলে বস্তুটো বেয়া হ'ব এনেকুৱা নহয় যদি কম্পিটিশ্যনটো হেল্ডি হয় অভিয়াছলি দুয়োটাই গ্ৰ' হ'ম সমানেই হয় নে নহয় এইটো বস্তু বকোখন হৈছে দক্ষিণ কামৰূপৰ এখন মানে কি মানে ডেভেলপ হৈ থকা এখন এটা এৰিয়া আৰু বিজনেছ এৰিয়া গতিকে তাত যিটো বস্তু নাই সেইটো কৰিবলৈ সকলোৱে চেষ্টা কৰক ইউনিচেক্স নাই ইয়াত এইটো মই কৰিলোঁ কোনোবা এটা ডাঙৰ এখন জুচ বাৰ কৰক সেইটো তাৰমানে এনেকুৱা মানে কনচেপ্টবিলাক ইউনিক ল'ব লাগিব যে কোনোবা ধৰ ভিডিঅ' যেনিবা ইউটিউব চেনেল খুলিছে তাত যদি মোৰ ক্ৰিয়েটিভ মাইণ্ড এটা নাই মই সেইটো কৰিব নোৱাৰোঁ গতিকে তাত মই চেষ্টা কৰি পেলাই ফেইল হৈ পেলাই নিজকে ডিপ্ৰেশ্যনত ৰাখাৰ কোনো ভাল পাব লাগিব বস্তুটো ঠিক আছে ভাল পাব লাগিব কামটোৰ প্ৰতি ৰেছপেক্ট থাকিব লাগিব আৰু সেইটো ভাল পাব জানিব লাগিব আৰু তেতিয়াহে মানে ছাকচেছ হ'ব বুলি মোৰ ব্যক্তিগত অনুভৱ আশা কৰোঁ আপোনালোকে কথাখিনি বুজি পালে ঠিক আছে মানে একদম সৰল ভাষাত চিম্পল ভাষাত বুজাই দিছে কথাটো তো সেইটোৱে আৰু কথাটো তেনেকুৱা আৰু বহুত ৰিকুৱেষ্ট কৰাৰ পিছত তাৰমানে কি হ'ল এই যিটো ৰেষ্ট্ৰিক্টেড এৰিয়া আছিল ন সেই জেগাডোখৰত গৈছে আচলতে ৰেষ্ট্ৰিক্টেড এৰিয়া নহয় সেইটো একচুৱেলি ফিমেলবিলাকে চব কামবিলাক তাতে কৰা হয় আৰু এইটো তো গতিকে এইবিলাক ছোৱালীবিলাকে বুজি পাইছে আৰু ঠিক আছে মই ইমান এক্সপ্লেইন নকৰোঁ আৰু বুজি পাইছে তেনেকুৱা আৰু বাকী চব গোটেইখিনি বস্তু আছে ইয়াতে মেচিন চেচিন গোটেইখিনি আছে এইটো মেচিন কি কৰা হয় মানে মই এইটো হেয়াৰ ষ্টিম বুলি কয় মানে হেৰি হ'ল আমি যেতিয়া এটা নৰ্মেলি স্পা কৰোঁ স্পা কৰাৰ সময়ত যেতিয়া আমি মাছাজ কৰোঁ স্পা ক্ৰীমটো ৱাছ কৰি এপ্লাই কৰোঁ তাৰপিছত আমাৰ যিখিনি কাম থাকে আপোনাৰ চুলিখিনি যিখিনি ক্ৰীমটো এবজৰ্ব কৰিবৰ কাৰণে যিটো সময় লাগে এবজৰ্ব কৰাৰ কাৰণে সেই সময়টো আমি ষ্টিম দিয়াৰ পিছত মানে অকণমান টাইমটো মানে ফাষ্ট হয় ওকে মানে টাইম কম্প্ৰেছ কৰা মেচিন বুলি ক'ব পাৰি গতিকে আপুনি যদি ছাপ'জ স্পা ক্ৰীম এটা লগালে সেইটোৰ কাৰণে আপুনি 45 মিনিট বা আধা ঘণ্টা 1 ঘণ্টা ৰখিব লাগিব ইয়াৰ ওপৰত সেইটো ডিপেণ্ড কৰে গতিকে সেই বস্তুটো যদি আমি অতি কম সময়ত কৰিব লাগে তাৰ কাৰণে এইটো মেচিন ব্যৱহাৰ কৰোঁ এইটো হেয়াৰ ষ্টিম বুলি কয় আমি যিখিনি মাছাজ ক্ৰীম ইউজ কৰোঁ ক্লিনজিঙে হওক স্কাৰ্পে হওক যিখিনি ইউজ কৰোঁ সেই ক্ষেত্ৰত মানে এই ষ্টিমটো যদি দিওঁ আমি এইটো কম সময়ত এটা ভাল ৰিজাল্ট আমি কাষ্টমাৰক দিয়াৰ কাৰণে মানে বুজি পাইছোঁ এটা কাষ্টমাৰটো যদি বহুত বেছি টাইম দিব লগাত পৰে তেনেহ'লেতো আৰু বহুত দিগদাৰ হৈ যায় তো গতিকে কম সময়ৰ ভিতৰত বেছিকৈ কাম কৰিব লাগে ভাল ছাৰ্ভিচ এটা দিয়াৰ কাৰণে এইবিলাক মানে আনুষংগিকে আচ্ছা বুজি পাইছোঁ একদম পুৰা গধুৰ শব্দ ইউজ কৰি আছে দেই তো বঢ়িয়া ৰুমটো সঁচা ভাল লাগিছে আৰু বাকী ৰেষ্ট্ৰিক্টেড আছিল তথাপি আহিলোঁ আৰু ৰিকুৱেষ্ট এইটো আহিব পাৰে চবেই আহিব পাৰে তুমি আহিব পাৰা শেষত কি ক'বা মানে যিখিনি বকৰ যদি ভিউৱাৰ্ছ চাই আছে সিহঁতক কি ক'বা সিহঁতক এটাই ক'ম যে ইয়ালৈকে আহক এবাৰ পালাখন ভিজিট কৰক আপুনি কাম কৰে নকৰে সেইটো বেলেগ কথা কিন্তু চাই এবাৰ যাওক আৰু সেইটো আৰু বাকী প্ৰাইজৰ দামৰ কাৰণে চিন্তা কৰিব নালাগে একদম ৰিজনেবল প্ৰাইচ বহুত কমেই হয় আপুনি যদি গুৱাহাটী এখন ইউনিচেক্স চেলুনত গৈ যদি হেয়াৰ কাট কৰিব বিচাৰে বা আপুনি যদি ছেভিং কৰিব বিচাৰে এই ক্ষেত্ৰত বহুত বেছি মানে পইচা এটা দিবলগীয়া হয় কিন্তু সেই তুলনাত মই মেনুখন বহুত বেছি চিন্তা কৰি ইয়াত বনাইছোঁ আৰু অনলি ফৰ 100 হেয়াৰ কাট জেন্টছ আচ্ছা 100 rupees তো গতিকে ল'ৰাৰ কাৰণে 100 rupees আৰু গমে পালে কি কৰে গোটেইখিনি বস্তু ইয়াতে গমে পালে দেখা পালে কাটিংটোৰ পিছত ৱাছ হয় বাকী গোটেইখিনি কাম হৈ যায় তো গতিকে মানে
পেচা বস্তু ল'লে 100 টকা দিয়া নিচিনা নালাগে আৰু তেনেকুৱা নালাগে বাকী মোৰ ফালৰ বেষ্ট উইচেছ থাকিল যাতে এনেদৰে পুৰা আগুৱাই যোৱা ভাল কাম কৰি যোৱা সেইটোৱে নিশ্চয় বাকী আৰু এটা উদাহৰণ যাতে হ'ব পৰা ইউথৰ কাৰণে তেনেকুৱা নেকি নিশ্চয় বঢ়িয়া উদাহৰণ হ'ব বিচৰা নাই কিন্তু যাতে সকলোৱে কামটো কৰে আৰু হাতে কামে লাগক সেইটোৱে বিচাৰোঁ ঠিক আছে এইটোৱে আছিলে সৰুকৈ এটা ব্লগ কেনেকুৱা পালে আপোনালোকে জনাব যদি ভাল পালে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব যদি মোক ফ'ল' কৰিছে ইনষ্টাগ্ৰাম ফেচবুকত ফ'ল' কৰিব নহ'লে গাইজ কিছুদিন ৰখিব লাগিব লগ পাম অন্য এটা ফ্ৰেণ্ডছ আৰু ইণ্টাৰেষ্টিং তেনেকৈ ষ্টে হেপী ষ্টে ফিট গাইজ বাই বাই